নমস্কাৰ, মই নৱকুকি আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। আপুনি যদি চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি চলাই আছে তেনেহলে আপোনাৰ বাবে এই ভাল খবৰটো লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে আহিছে সুবৰ্ণ সুযোগ। প্ৰায় ৩৮,০০০ খালী পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে আৰু চৰকাৰী চাকৰিৰ বাবে যিসকলে প্ৰস্তুতি চলাই আছে তেখেতসকলৰ বাবে এই সুবৰ্ণ সুযোগটো যে হাজাৰ হাজাৰ খালী পদৰ বাবে ২৩ জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া আৰু ৰেলৱে বিভাগৰ ভিন্ন পদৰ বাবে আপোনাৰ বাবে আহিছে এই ভাল খবৰটো। লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে ভাল খবৰ। লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে আহিছে ভাল খবৰ। প্ৰায় ৩৮,০০০ খালী পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে। আপুনি যদি চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি চলাই আছে তেনেহলে আপোনাৰ বাবে এই সুবৰ্ণ সুযোগ। চৰকাৰী চাকৰিৰ বাবে যিসকলে প্ৰস্তুতি চলাইছে সেইসকল লোকৰ বাবে ভাল খবৰ। আৰু হাজাৰ হাজাৰ খালী পদৰ বাবে ২৩ জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া। ২৩ জানুৱাৰীৰ পৰা আপুনি আবেদন কৰক। ৰেলৱে বিভাগৰ ভিন্ন পদৰ বাবে প্ৰকাশ কৰা হৈছে চাকৰিৰ বিজ্ঞাপন। বিভিন্ন পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে। RRB গ্ৰুপ ডিত ৩২,০০০ অধিক খালী পদ মুকলি কৰা হৈছে বা খালী পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। ৰেল যাত্ৰা সেৱাৰ এপ্ৰেণ্টিছৰ বাবেও ৪,২৩২টা খালী পদ মুকলি হৈছে আৰু ৰেলৱে শিক্ষকৰ বাবেও ৭৩৬টাকৈ পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। ইত্যাদি কেতবোৰ বিভিন্ন পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে। অন্যান্য বহু খালী পদৰ বাবে ৰেলৱেত এতিয়াই কৰক আবেদন আৰু আবেদনৰ অন্তিম দিন ফেব্ৰুৱাৰী ২২ তাৰিখ ক্ষমা কৰিব ১২ তাৰিখ ধাৰ্য কৰা হৈছে। ফেব্ৰুৱাৰী ১২ তাৰিখৰ আগত আপুনি আবেদন কৰক। মেট্ৰিক উত্তীৰ্ণৰ পৰা স্নাতক ডিগ্ৰীধাৰী সকলো লোকেই কৰিব পাৰিব আবেদন আৰু যোগ্যতাৰ ভিত্তিত কিছুমানৰ ডিপ্ল'মা লাগিব, ITI থাকিব লাগিব ইত্যাদি ক্ষেত্ৰত কিছু বেলেগ ধৰণৰ নথিপত্ৰৰ প্ৰয়োজন হ'ব। গতিকে অধিক তথ্য জানিবৰ বাবে আপুনি RRBৰ অফিচিয়েল ৱেবছাইটত যাব পাৰে আৰু তাৰ পাছত এই যি নিযুক্তি বা খালী পদ মুকলি হৈছে এই সন্দৰ্ভত সবিস্তাৰে বিতং তথ্য লাভ কৰিব পাৰে। আৰু চৰকাৰী চাকৰিৰ বাবে যিসকলে প্ৰস্তুতি চলাই আছে তেখেতসকলৰ বাবে এই জৰুৰী খবৰটো হাজাৰ হাজাৰ খালী পদৰ বাবে ২৩ জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া আৰু ২৩ জানুৱাৰীৰ ভিতৰত আপুনি কৰক আবেদন। ৰেলৱে বিভাগৰ বিভিন্ন পদৰ বাবে প্ৰকাশ কৰা হৈছে চাকৰিৰ বিজ্ঞাপন আৰু ৰেলৱে বিভাগত এনেদৰে আপুনি যদি চাকৰি কৰাৰ হেঁপাহ পুহি ৰাখিছে, মন পুহি ৰাখিছে তেনেহ'লে আপোনাৰ বাবে জৰুৰী খবৰ। RRB গ্ৰুপ ডিত ৩২,০০০ৰো অধিক খালী পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে। ৰেলে যাত্ৰা সেৱাৰ বাবেও হাজাৰ হাজাৰ পদৰ মুকলি কৰা হৈছে বিজ্ঞাপন। ৰেলৱে শিক্ষক পদৰ বাবেও ৭৩৬টা পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে। অন্যান্য বহু খালী পদৰ বাবে ৰেলৱেত এতিয়াই কৰক আবেদন আৰু আবেদন কৰি লাভ কৰক এই সুবিধা বা চৰকাৰী চাকৰি। আবেদনৰ অন্তিম দিন বা অন্তিম তাৰিখ ১২ ফেব্ৰুৱাৰী ধাৰ্য কৰা হৈছে। ১২ ফেব্ৰুৱাৰীৰ আগত আপুনি আবেদন কৰক আৰু তাৰ পাছতেই যদিহে আপুনি চৰকাৰী চাকৰি লাভৰ বাবে প্ৰস্তুতি চলাই আছে তেনেহ'লে আপোনাৰ বাবে এই সুবৰ্ণ সুযোগ বা ভাল খবৰটো নিবনুৱা লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে চৰকাৰে আনিছে বা ৰেল বিভাগে আনিছে এই সুবৰ্ণ সুযোগ বা ভাল খবৰ। প্ৰায় ৩৮,০০০ খালী পদৰ বাবে ৰেলৱে প্ৰকাশ কৰিছে বিজ্ঞাপন। ৰেলৱে প্ৰকাশ কৰা হৈছে এই বিজ্ঞাপন আৰু চৰকাৰী চাকৰি ৰেল বিভাগৰ এই চৰকাৰী চাকৰি লাভৰ বাবে আপুনি এতিয়াই কৰক আবেদন আৰু তাৰ পাছত লাভ কৰক এই সুবিধা। আৰু এটা ডাঙৰ খবৰৰ মুহূৰ্তত জনাইছোঁ যে ৰেলৱে বিভাগৰ বিভিন্ন পদৰ বাবে প্ৰকাশ কৰা হৈছে চাকৰিৰ বিজ্ঞাপন। ৩৮,০০০ খালী পদৰ বাবে বিজ্ঞাপন মুকলি কৰা হৈছে আৰু চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি চলোৱা যুৱক যুৱতীৰ বাবে এই সুবৰ্ণ সুযোগ। যিসকল লোকে চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব বিচাৰিছে বা প্ৰস্তুতি চলাই আছে তেখেতসকলৰ বাবে এই সুবিধা বা এই সুবৰ্ণ সুযোগ। হাজাৰ হাজাৰ চাকৰিৰ খালী পদৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছে আৰু সেই হাজাৰ হাজাৰ খালী পদত আপোনালোকে আবেদন কৰক আৰু তাৰ পাছতে লাভ কৰক চৰকাৰী চাকৰি। আবেদনৰ অন্তিম তাৰিখ ১২ ফেব্ৰুৱাৰী ধাৰ্য কৰা হৈছে। ১২ ফেব্ৰুৱাৰীৰ আগত আপুনি আবেদন কৰিব লাগিব আৰু মেট্ৰিকৰ পৰা মেট্ৰিক উত্তীৰ্ণ লগতে স্নাতক ডিগ্ৰীধাৰীলৈকে মেট্ৰিক উত্তীৰ্ণৰ পৰা স্নাতক ডিগ্ৰীধাৰী সকলো লোকেই কৰিব পাৰিব আবেদন। লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে এই সুখবৰ লৈ আহিছে ৰেল বিভাগে আৰু ভাৰতৰ ৰেল সেৱাত আপোনালোকে যদি চাকৰি কৰিম বুলি ভাবিছে বা হেঁপাহ পুহি ৰাখিছে তেনেহ'লে এই সুযোগ আহিছে আপোনাৰ বাবে। আপুনি আবেদন কৰক আৰু তাৰ পাছত প্ৰস্তুতি চলাইছে যদি পৰীক্ষাত বহি এই চাকৰি সুবিধা লওক।